নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ বাবে এটা খুব ভাল খবৰ লৈ আহিছোঁ। আজি মই কোনো ধৰণৰ জবৰ ইনফৰ্মেশ্যন অনা নাই, আজি মই আনিছোঁ আপোনালোকে যদি এছ চি এছ টি কেটেগৰী হয় তেতিয়াহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ আহিছে। এছ চি কেটেগৰী চিডুল কাষ্ট তেতিয়াহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ আহিছে। যিসকল ল'ৰা ছোৱালীয়ে চিডুল কাষ্টৰ আণ্ডাৰত পৰে আৰু তেওঁলোকে এইবাৰ মেট্ৰিক আৰু হাই ছেকেণ্ডাৰী পৰীক্ষা দিছে, লগতে তেওঁলোকৰ যদি 80% নাইবা তাতকৈ ওপৰত মাৰ্কছ আছে 2022-23 বৰ্ষত, তেতিয়াহ'লে তেওঁলোকক 10,000 এটা ইনচেনটিভ দিব। তেওঁলোকে সাহাৰ্য ধৰণৰ হয় আৰু এটা পঢ়া শুনাৰ বাবে এটা দিয়া যায় তেওঁলোকক। গতিকে আপোনালোকৰ যদি আপোনালোকে নিজেই যদি ইয়াৰ বাবে এলিজিবল হয়, এইবাৰ যদি মেট্ৰিক বা হাই ছেকেণ্ডাৰী দিছে নাইবা আপোনালোকৰ কোনোবা ৰিলেটিভছ আত্মীয়ই দিছে, তেতিয়াহ'লে আপোনালোকে এইটো খবৰ জনাই দিব পাৰিব। 10,000 পইচা দিব, ডাইৰেক্টৰ অফ ৱেলফেয়াৰ অফ চিডুল কাষ্টৰ পৰা দিয়া হ'ব। গতিকে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব লাগিব বুলি দিছে, এখন এপ্লিকেশ্যন ফৰ্ম দিছে। ইয়াতে নেম অফ দ্য ষ্টুডেণ্ট লাগিব, ফাদাৰ্ছ নেম বা গাৰ্জিয়ান নেম, প্ৰেজেণ্ট এড্ৰেছ, পাৰ্মানেণ্ট এড্ৰেছ, তাৰপিছত ইনষ্টিটিউট লাষ্ট এটেণ্ড ক'ৰ পৰা পাছ কৰিছে, নেম অফ এক্সামিনেশ্যন পাছ, মেট্ৰিক নে হাই ছেকেণ্ডেৰী কৰিছে, একাডেমিক ইয়াৰ 22 হ'ব, পাৰ্চেণ্টেজ দিব লাগিব, তাৰপিছত চাবকাষ্টটো দিব লাগিব, এটাচ কৰিব দিছে কাষ্ট চাৰ্টিফিকেটখন, লগতে ইনকাম চাৰ্টিফিকেট দিব লাগিব। গতিকে এইখিনি বেংক একাউণ্ট আই এফ এছ চি নাম্বাৰ দিব লাগিব, ফুল নেম এণ্ড এড্ৰেছ অফ বেংক দিব লাগিব, ব্ৰাঞ্চ নেম দিব লাগিব, মোবাইল নাম্বাৰ দিব লাগিব, দি ইয়াতে ছিগনেচাৰ কৰিব লাগিব, আৰু চিল আৰু ছিগনেচাৰ লাগিব যিখন ইনষ্টিটিউটৰ পৰা তেওঁ মেট্ৰিক বা হাই ছেকেণ্ডাৰী পাছ কৰিছে, তাৰে হেডৰ ছিগনেচাৰ লাগিব ইয়াতে এইখিনিত। গতিকে আপোনালোকৰ যদি কোনোবা আত্মীয় কৰিছে আপোনালোকে এইটো জনাই দিব, 10,000 দিব। লাষ্ট ডেট হৈছে 30 জুলাই মাহৰ 30 লাষ্ট ডেট। গতিকে ক'লৈকে পঠিয়াব লাগিব, এইটো পঠিয়াব লাগিব অফিচ অফ দ্য ডাইৰেক্টৰ অফ ৱেলফেয়াৰ অফ চিডুল কাষ্ট আসাম, হাউচ ফিট কমপ্লেক্স গুৱাহাটী 6, এইটো এড্ৰেছত পঠিয়াব লাগিব। গতিকে আপোনালোকে এই খবৰটো সকলোকে জনাই দিব, লগতে যিমান পাৰে শ্বেয়াৰ কৰিব যাতে আমাৰ যিখিনি এছ চি কেটেগৰীৰ আছে ল'ৰা ছোৱালীখিনি, ভাইটি ভণ্টিসকলৰ যাতে কিছু অলপ সহায় হয়। গতিকে আজি ভিডিঅ'টো এইখিনি আছিল। যদি আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, একেবাৰে নাপাহৰিব। গতিকে আজিলৈ ইমানখিনি আছিল, ধন্যবাদ।